শিলচৰত যি জলপ্ৰলয় হ'ল সেই জলপ্ৰলয়ৰ আঁৰত কোন আছে এতিয়া সেই প্ৰশ্ন উত্থাপিত হৈছে। কোনে কাটিছিল বেটুকান্দিৰ বৰাক নৈৰ মথাউৰি? শিলচৰৰ মথাউৰি কটা ঘটনাৰ এতিয়া তদন্ত আৰম্ভ হৈছে। চি আই ডিৰ বিশেষ দলে আৰম্ভ কৰিছে তদন্ত। ইতিমধ্যে ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা হৈছে চাৰি অভিযুক্ত। ঘটনাৰে জড়িত আনসকলৰ সন্ধানত এতিয়া চি আই ডিয়ে অভিযান অব্যাহত ৰাখিছে। যি এক বান পৰিস্থিতি, যি এক বিভীষিকাৰ সৃষ্টি কৰিছিল বানে সমগ্ৰ শিলচৰত, যি এক বানে জলপ্ৰলয়ৰ সৃষ্টি কৰিছিল, আৰু এই জলপ্ৰলয়ৰ আঁৰত কোন আছিল, কোন জড়িত হৈ আছে, সেই সন্দৰ্ভত চি আই ডিৰ বিশেষ দলে এতিয়া তদন্ত আৰম্ভ কৰিছে। কাৰণ বেটুকান্দিৰ বৰাক নৈৰ মথাউৰি কোনে কাটিছিল যাৰ ফলত এনেধৰণে বুৰ যাবলগীয়া হৈছিল, পানীৰ তলত বুৰ যাবলগীয়া হৈছিল সমগ্ৰ শিলচৰ চহৰ। শিলচৰৰ মথাউৰি কটা ঘটনাৰ এতিয়া তদন্ত আৰম্ভ কৰিছে চি আই ডি, আৰু ইতিমধ্যে ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা হৈছে চাৰি অভিযুক্ত।